আসসালামু আলাইকুম বন্ধু বান্ধবী সকল, মই মোৰ ইউটিউব চেনেলৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। চাওক, এইটো হ'ল লোকেল কুকুৰাৰ পোৱালি। যদি আপোনালোকৰ লোকেল কুকুৰাৰ পোৱালি লাগে তেনেহ'লে মোৰ লগত এভেইলেবল আছে, আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। মই সম্পূৰ্ণভাৱে আপোনালোকক হোম ডেলিভাৰী কৰি দিবলৈ চেষ্টা কৰিম। চাওক, এতিয়া লোকেল কুকুৰা পোহাৰ এটা ভাল এটা ছিজন, আপোনালোকে লোকেল কুকুৰা পুহিব পাৰে। সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে চাব। মই আপোনালোকক লোকেল কুকুৰাৰ পোৱালি দিম আৰু লগতে মেডিচিন যি লাগে সম্পূৰ্ণভাৱে আমি ডিটেইলছ আপোনালোকক জনাই দিম। চাওক, আমি লাহে লাহে এতিয়া বাইকত মই উঠাই আছোঁ। এইখিনি পোৱালি অলৰেডি অৰ্ডাৰ হৈছে, এইখিনি বঙাইগাঁও ডিষ্ট্ৰিক্টত যাব। আপোনালোকে চাই আছে, আমি লাহে লাহে বাইকত উঠাই আছোঁ পোৱালিখিনি। দুটা জেগাত যাব, ইয়াতে 500মান পোৱালি আছে। এতিয়া মই হোম ডেলিভাৰী কৰিবলৈ যাম। আপোনালোকৰ যদি লোকেল কুকুৰা লাগে, মোৰ ইয়াত এভেইলেবল আছে। আৰু লোকেল কুকুৰাখিনি লৈ পেলাই আপোনালোকে ফাৰ্ষ্ট টাইমত ORSৰ পানী দিব, তাৰপিছত আপোনালোকে 1 ঘণ্টা পিছত দানা দিব আৰু সম্পূৰ্ণভাৱে ভালকৈ চোৱা চিতা কৰিব। আৰু টেম্পাৰেচাৰটো আপোনালোকে সদায় মেইনটেইন কৰি ৰাখিব, যাতে পোৱালিৰ কোনো ধৰণৰ ঠাণ্ডা নালাগে। ঠাণ্ডা লাগিলেও হয়তো পায়খানাৰ প্ৰব্লেম হ'ব, হয়তো জিম বান্ধি থাকিব, বহুতো প্ৰব্লেমৰ সন্মুখীন হ'ব পাৰে। সেইকাৰণে আপোনালোকে ফাৰ্ষ্ট টাইম আপোনালোকে তাপমাত্ৰাটো অতি সুন্দৰকৈ নিয়ন্ত্ৰণ কৰিব, যাতে তাপটো ভিতৰত অতি পৰিপূৰ্ণভাৱে থাকে। চাওক বন্ধু বান্ধৱীসকল, আপোনালোকে এনেকৈ লোকেল কুকুৰা পোহপাল কৰক আৰু লাহে লাহে আগুৱাই যাওক। চাওক, আমি আহি আহি পালোঁ আমাৰ লোকেশ্যন এৰিয়াত। ইয়াতে আমাৰ এজন দাদাই ইয়াৰ পৰা 300মান মাল ল'ব। আমি এইখিনি জেগাত আহিছোঁ, এইটো হ'ল বঙাইগাঁও ৰাখালডুবি। মই আপোনালোকক সম্পূৰ্ণভাৱে দেখাই আছোঁ। আপোনালোকে এনেকুৱা অৰ্ডাৰ কৰক আৰু আমি অৰ্ডাৰ প্লেচত হোম ডেলিভাৰী কৰি দিবলৈ চেষ্টা কৰিম। এনেকুৱাই এতিয়া আমি তাতে 300 মাল নমাই দিছোঁ আৰু 200 মাল আমি এতিয়া বাইকত উঠাই লৈছোঁ। এইখিনি যাব বিজনি। আপোনালোকৰ যদি যিকোনো ধৰণৰ পোৱালি লাগে মোৰ লগত এভেইলেবল আছে। চাওক বন্ধু বান্ধৱীসকল, আপোনালোকে এনেকৈ বৰ্ডিং কৰিব আৰু তাপমাত্ৰা নিয়ন্ত্ৰণ কৰিব ভালকৈ। আপোনালোকে দানা পানী এনি টাইমলি টাইম দি ৰাখিব, যাতে আপোনালোকৰ পোৱালিবিলাকে কোনো ধৰণৰ খোৱাৰ আৰু পানীৰ অসুবিধাৰ সন্মুখীন নহয়। সকলো টাইমতে আপোনালোকে পানী আৰু দানাটো দি ৰাখিব। সেইকাৰণে আমি বন্ধু বান্ধৱীসকলক কৈছোঁ, ফাৰ্ষ্ট টাইম আপোনালোকে 3 দিনমান এণ্টিবায়'টিক খুৱাব। এণ্টিবায়'টিক খোৱাৰ পিছত পোৱালিকেইটা সম্পূৰ্ণভাৱে সুস্থ হৈ থাকিব। আপোনালোকৰ নেক্সট আৰু কোনো টেনচন কৰিব লগা নাই। আৰু মাজে সময়ে আপোনালোকে ব্ৰটোন এটা আছে, লিভাৰ বুলি কয় লিভাৰৰ, সেই ব্ৰটোনটো আপোনালোকে মাজে সময়ে খুৱাই ৰাখিব। ব্ৰটোনটো খোৱালে পোৱালি সম্পূৰ্ণভাৱে সুস্থ হৈ থাকে আৰু ভালকৈ ডাঙৰ দীঘল হয়। চাওক, আপোনালোকে এনেকৈ পোহপাল কৰক আৰু লাহে লাহে আগুৱাই যাওক। আমাৰ ঘৰৰ কেইটামান লোকেল কুকুৰা আছে, মই আপোনালোকক দেখাই দিলোঁ। চাওক, আৰু ব্ৰডিংটো আপোনালোকে যদি এনেকৈ কৰে অতি সুন্দৰভাৱে পোৱালিকেইটা থাকিব। চাওক, আমি কাৰেণ্ট লোকেশ্যনত আহি পৰিলোঁ। ইয়াৰে পৰা আমাৰ মালখন ৰিচিভ কৰিব আমাৰ দাদাই। মই সেই কাৰেণ্ট লোকেশ্যনত মই ইয়াতে ৰখি আছোঁ, অলপ পিছতে আহিব। মোৰ ঘৰতে চাওক এনেকৈ মই হাঁহ পালন কৰি আছোঁ। যদি আপোনালোকৰ ৰেডি মাল হাঁহ লাগে তেনেহ'লে মোৰ ইয়াত এভেইলেবল আছে। আপোনালোকে হাঁহ যদি লাগে আমাৰ ইয়াৰ পৰা ল'ব পাৰিব। কোনোবাৰ যদি হাঁহৰ পোৱালি লাগে মোৰ ইয়াত আছে, ল'ব পাৰিব। আৰু যদি ডাঙৰ হাঁহ লাগে খাবৰ কাৰণে, বিক্ৰীৰ কাৰণে, আমাৰ ইয়াত এভেইলেবল আছে, ল'ব পাৰিব। চাওক, আমাৰ ইউটিউব চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ।